1972 চনৰ 18 নৱেম্বৰ অৰ্থাৎ আজিৰ দিনটোতে মেঘালয়ৰ তুৰাত আমাৰ মৰমৰ, আমাৰ শ্ৰদ্ধাৰ, আমাৰ হিয়াৰ আমঠু লুইতকণ্ঠ হামিং কিং অৱ দ্য ৱৰ্ল্ড বুলি খ্যাত জুবিন গাৰ্গৰ জন্ম হৈছিল, যাক আমি মৰমত জুবিন দা বুলি মাতোঁ। তেওঁৰ আচল নাম আছিল জুবিন বৰঠাকুৰ। পিছলৈ তেওঁ জুবিন গাৰ্গ ৰূপে খ্যাতি অৰ্জন কৰে। তেওঁৰ পিতৃৰ নাম কপিল বৰঠাকুৰ, মাতৃৰ নাম স্বৰ্গীয় ইলি বৰঠাকুৰ। ভনীয়েক জংকী বৰঠাকুৰে জুবিন দাৰ লগতে গীত গাইছিল যদিও এটি পথ দুৰ্ঘটনাত অকালতে প্ৰাণ হেৰুৱায়। সৰু ভনীয়েক পাল্মী বৰঠাকুৰ USTM ইউনিভাৰ্চিটিৰ কৰ্মৰত। জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গ এগৰাকী ডিজাইনাৰ ৰূপে প্ৰতিষ্ঠিত। তেওঁক ঘৰত পোনপ্ৰথমে সোণটি বুলি মাতিছিল। পিছলৈ সেই নামটো ইংলিছত অনুবাদ কৰি গল্ডি বুলি সকলোৱে মাতিবলৈ ল'লে। তেওঁ এক সুবিশাল প্ৰতিভাৰ অধিকাৰী আছিল। তেওঁ আছিল একেধাৰে গায়ক, গীতিকাৰ, সুৰকাৰ, সংগীত পৰিচালক, অভিনেতা, চলচ্চিত্ৰ পৰিচালক, চলচ্চিত্ৰ নিৰ্দেশক, কবি, আবৃত্তিকাৰ হোৱাৰ উপৰিও একাধিক বাদ্যযন্ত্ৰ বজাব পাৰিছিল। অসমত ৰক মিউজিকৰ আৰম্ভণি তেওঁৱে প্ৰথমে কৰিছিল। তেওঁ অসমীয়া, হিন্দী, বঙলা, তামিল, উৰিয়া আৰু বিভিন্ন জনগোষ্ঠীয় ভাষা যেনে বড়ো, কাৰ্বি, মিচিং আদি ভাষাত গীত গাইছে। তেওঁ অসমীয়া সংগীত জগতত এক নতুন ধাৰা আনিছিল আৰু বিভিন্ন ভাষাত গীত গাইছিল। তেওঁ অকল সাংস্কৃতিকভাৱেই যে আগৰণুৱা আছিল তেনে নহয়, তেওঁ এগৰাকী সমাজসেৱকো আছিল। তেওঁ আৰ্তজনক সহায় কৰি খুবেই ভাল পাইছিল। অসমখনৰ সকলো অসহায় মানুহৰ দায়িত্ব তেওঁ ল'বলৈ কুণ্ঠাবোধ নকৰিছিল। তেওঁ 2006 চনত য়ালিৰ বাবে শ্ৰেষ্ঠ প্লেবেক গায়কৰ গ্ল'বেল ইণ্ডিয়ান ফিল্ম এৱাৰ্ডছ লাভ কৰিছিল। তেওঁ মন যায়ৰ বাবে শ্ৰেষ্ঠ অসমীয়া চলচ্চিত্ৰ আৰু দীনবন্ধু 2004ত সংগীত পৰিচালনাৰ বাবেও স্বীকৃতি লাভ কৰিছিল। তেওঁৰ প্ৰথমটি এলবাম 1992 চনত মুক্তি লাভ কৰিছিল। সেই এলবামটি হৈছে অনামিকা। 33 বছৰৰ কেৰিয়াৰত 40টা ভাষাত তেখেতে 38,000 গীত গাইছিল। 19 ছেপ্টেম্বৰ 2025 এই দিনটোৱে সমগ্ৰ অসমবাসীকে জোকাৰি থৈ গ'ল আৰু তেওঁৰ ৰহস্যজনকভাৱে মৃত্যু হ'ল ছিংগাপুৰত। তেওঁৰ শেষকৃতি সম্পন্ন কৰে পুত্ৰসম ৰাহুল গৌতম শৰ্মা, অৰুণ গাৰ্গ, ভগ্নী পাল্মী বৰঠাকুৰে। সমাধিক্ষেত্ৰ হৈ পৰে জুবিন ক্ষেত্ৰ। তেওঁৰ শেষ ছবি ৰৈ ৰৈ বিনালে, যিখন ছবি ৰাতিপুৱা 4:45 আৰম্ভ হৈছিল আৰু 12টাকৈ দৰ্শনী চলিছিল। তেওঁৰ অনুৰাগী বৰ্তমান হৈ পৰিছে তেওঁৰ ভক্ত। আজি তুমি বিহীন তোমাৰ প্ৰথমটো উপজা দিন। তুমি আমাৰ মাজত আকৌ এবাৰ জন্ম লৈছা। তুমি অমৰ, তুমি অসমৰ বাবে চিৰকালৰ।